অৱশেষত শিৱই সতীৰ শদেহ কান্ধত তুলি লৈ বিলাপ কৰি কৰি পূব দিশলৈ গমন কৰিলে। বিষ্ণু ব্ৰহ্মা আদি দেৱগণে চিন্তা কৰিলে যে সতীৰ এই শদে শিৱৰ স্পৰ্শত কেতিয়াও গলিত হৈ নাযাব। তেতিয়া তেওঁলোকে সতীৰ মৃত শৰীৰত প্ৰৱেশ কৰি তাক খণ্ড খণ্ড কৰি পুণ্যতীৰ্থ নিৰ্মাণ কৰাৰ উদ্দেশ্যে ঠায়ে ঠায়ে পৃথিৱীলৈ নিক্ষেপ কৰিলে। এই কামৰূপৰ কাম পৰ্বত অৰ্থাৎ নীলাচলত সতীৰ যোনিমণ্ডল পতিত হ'ল। সতীৰ অন্যান্য অংগ প্ৰত্যংগসমূহ বিভিন্ন ঠাইত নিপতিত হ'ল। দেৱীকূটত পদযুগল, উদ্যানত উৰুযুগল, কামৰূপৰ পূৰ্বভাগত নাভিমণ্ডল, জলন্ধৰত স্তনযুগল, পূৰ্ণগিৰিত স্কন্ধ আৰু গ্ৰীৱা, কামৰূপৰ শেষ প্ৰান্তত সতীৰ মস্তক পতিত হ'ল। নীলাচলত পতিত হোৱা সতীৰ যোনিমণ্ডলেই মহামায়া জগন্মাতা কামাখ্যা। ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ দিকপাল আদি দেৱতাসকলে সৰ্বদাই কামাখ্যা দেৱীৰ উপাসনা কৰিবৰ বাবে বিভিন্ন ৰূপ ধাৰণ কৰি ইয়াতেই অৱস্থান কৰিছে। সেই আদ্য শক্তিয়েই সৰ্বসিদ্ধি প্ৰদাত্ৰী মা কামাখ্যা। যেতিয়া সৃষ্টিকৰ্তা ব্ৰহ্মাই সৃষ্টিৰ পাতনি মেলিলে তেতিয়া তেওঁৰ মন অহংকাৰৰ দ্বাৰা পৰিপূৰ্ণ হৈ উঠিল। যিহেতুকে অহংকাৰেই সৰ্বনাশৰ মূল, সেই তত্ত্ব বুজাবলৈ দেৱীয়ে ব্ৰহ্মাৰ অহংকাৰেৰে পৰিপূৰ্ণ শৰীৰৰ পৰা এক পৰম দুৰ্ধৰ্ষ কেশী নামৰ দৈত্যৰ সৃষ্টি কৰিলে। অহংকাৰৰ মূৰ্তিস্বৰূপ সেই দৈত্যই সমস্ত বিনাশ কৰিবলৈ উদ্যত হ'ল আৰু অৱশেষত স্বয়ং ব্ৰহ্মাকে বধ কৰিবলৈ আগবাঢ়ি গ'ল। ভীতিগ্ৰস্ত হৈ ব্ৰহ্মাই পলায়ন কৰিলে আৰু জগদ্ধাত্ৰী বিঘ্ন বিনাশিনী মহামায়াৰ শৰণাপন্ন হ'ল। नमः परमं कल्याणी प्रणवात्मानमीश्वरं मुण्डमालवरिरम्भ्या लोलजुंहासनातनिं मायाबीजस्वरूपां च कुच्छबीजस्वरूपिणीं वन्देह जगतां धात्री कालीकमलालोचनां घोरघोषां शिवाशब्दां मुक्तकेशी दिगंबरां नमामि कालिकां देवी महाविघ्न विनाशिनीं। দেৱী প্ৰসন্ন হ'ল স্তুতিত আৰু কেশী দৈত্যৰূপ সৃষ্টিৰ বিঘ্নকাৰী দৈত্যক সংহাৰ কৰিলে। মা কামাখ্যাই তেওঁৰ আত্মপৰিচয় প্ৰদান কৰি কৈছে, হে ব্ৰহ্মা, মোৰ যোনিপীঠ বিশ্বৰ উদ্ভৱ স্থান। তুমিয়ে মোৰ এই যোনিপীঠক পূজা কৰি জগত সৃষ্টি কৰিবলৈ অগ্ৰসৰ হোৱা। এই পীঠে মোৰ সৰ্বশ্ৰেষ্ঠ পীঠৰ স্থান। এই পীঠত যিসকলে মোক কামাখ্যা ৰূপ দি পূজা অৰ্চনা কৰে সেইসকলে সকলো প্ৰকাৰৰ সিদ্ধি লাভ কৰি পৰলোকত নিত্য আনন্দ লাভ কৰে। এই কামৰূপত মোৰ যোনিমণ্ডল স্থাপিত কৰা হৈছে। হে পিতামহ ব্ৰহ্মা, অহংকাৰৰ বাবে তোমাৰ কায়িক, বাচিক আৰু মানসিক পাপ উৎপন্ন হৈছিল। সম্প্ৰতি সেই পাপ ক্ষয়নৰ বাবে মোৰ যোনিমণ্ডলত অৰ্চনা কৰা।
जय सर्वगते देवी कामेश्वरी नमोस्तुते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने। হে সর্বগতে দেবী তোমার জয় হোক। হে কামেশ্বরী তোমাক প্রণাম। হে বিশ্বরূপে, হে শুদ্ধে, হে শুভে, হে মহেশ্বরী তোমাক সহস্র প্রণাম। भीम रूपे शिवे विद्ये कामेश्वरी नमोस्तुते। माया जय जय जम्भे भूताक्षी क्षुभितिक्षे। महामाये मदेशानी कामेश्वरी नमोस्तुते। হে কামরূপ নিবাসিনী, হে কামাক্ষী, হে হরপ্রিয়ে তুমি মোর সমস্ত কামনা পূৰ কৰা, সৰ্বপ্ৰকাৰৰ কল্যাণ প্ৰদান কৰা। হে কামেশ্বৰী দেৱী তোমাক প্ৰণাম। भीमाक्षी भितेदि देवी सर्वभूते क्षयंकरी। कराली विकराली च कामेश्वरी नमोस्तुते। काली कराली विक्रांते कामेश्वरी हर प्रिये। सर्वशास्तांगुदे देवी कामेश्वरी नमोस्तुते। कामरूप प्रदीपाच नीलकूट निवासिनी। निशुंभ शुंभ मथनी कामेश्वरी नमोस्तुते। कामेख्य कामरूपस्थे कामेश्वरी हर प्रिये। कामाक्ष देहि मे नित्यं कामेश्वरी नमोस्तुते। कामरूप समुद्भूते कामपीठावतंसके। विश्वाधारे महामाये कामेश्वरी नमोस्तुते। जय मां कामाख्या।